নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ চেনেলত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দেখাব লৈছোঁ লাই শাকেৰে বনোৱা গাহৰিৰ মাংসৰ ৰেচিপিটো। এই ৰেচিপিটো পিছে মই বনোৱা নাই, মোৰ খুৰীয়ে বনাইছে। খুৰীৰ হাতৰ এই লাই শাকেৰে বনোৱা গাহৰিৰ মাংসৰ ৰেচিপিটো আমাৰ ঘৰত চবৰে বহুত বেছি প্ৰিয়। মই ভাবিলোঁ আপোনালোকেও এই ৰেচিপিটো চাই ভাল পাব বুলি, গতিকে আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আজিৰ এই ভিডিঅ'টো। আশা ৰাখিছোঁ ৰেচিপিটো চাই খুব বেছি ভাল পাব, গতিকে ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰে যেন। আৰু যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈ মোৰ এই চেনেলত আহিছে, অনুৰোধ কৰিছোঁ যাতে এইদৰে সুন্দৰ ৰেচিপিবোৰ সদায় চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰে আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে নতুন নতুন সুস্বাদু ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে খুৰীৰ আজিৰ এই ৰেচিপিটো কিদৰে বনাইছে পদ্ধতিটো চাই লওঁ আহক। প্ৰিয় দৰ্শক, লাই শাকেৰে বনোৱা গাহৰি মাংসৰ মেইন ইনগ্ৰেডিয়েণ্টটোৱে হৈছে লাই শাক আৰু গাহৰিৰ মাংস। গতিকে প্ৰথমতে লাই শাক আৰু গাহৰিৰ মাংসৰ যোগাৰখিনি চাই লওঁ, তাৰপিছত বনোৱাৰ প্ৰণালীটো চাম। এয়া লাই শাক লৈছে খুৰীয়ে, ফ্ৰেছ লাই শাক, ভালদৰে ধুই পৰিষ্কাৰ কৰি মিহি মিহিকৈ কটাৰীৰে কাটা নাই। আপোনালোকে চাব পাৰিছে এইদৰে হাতেৰে মোহাৰি দিছে। এইদৰে কৰিলে লাই শাকৰ ফ্ৰেছনেছটো থাকি যায় আৰু খাই বহুত বেছি সোৱাদ লাগে। আপোনালোকেও খুৰীয়ে দেখুৱাৰ দৰে এইদৰে পাতকেইটা মোহাৰি দি কৰি চাবচোন, খাই বহুত বেছি জুতি পাব। এয়া চাওক, শাকখিনি খুৰীয়ে ৰেডি কৰি ল'লে, তলৰ ঠাৰিবোৰ পেলাই দিছে, মোটা অংশখিনিও পেলাই দিছে আৰু এয়া পাতবোৰ ৰেডি কৰি ল'লে। এতিয়া আপোনালোকে চাব পাৰিছে এয়া গাহৰিৰ মাংসখিনি কুকাৰত পানী, নিমখ আৰু হালধিৰে ভালদৰে 2-3টা হুইচেল অহালৈকে এইখিনি বইল কৰি এতিয়া পানীখিনি পেলাই দিছে আৰু এই মাংসখিনি ৰেডি কৰি লৈছে। এটা কেৰাহীত 3-4 টেবুল স্পুন সৰিয়হৰ তেল বা মিঠাতেল এয়া ঢালি দিছে। গৰম কৰি ল'ব তেলখিনি ভালদৰে। গাহৰিৰ মাংসত যিহেতু তেল থাকেই, বহুত বেছি ফেট থাকে, গতিকে তেল বেছি ব্যৱহাৰ নকৰিলেও হৈ যায়, খাই বৰ বঢ়িয়া লাগিব। এতিয়া তেলখিনি গৰম হৈ মানে এটা গ্ৰাইণ্ডিং জাৰত জোখমতে যিমান জ্বলা ভাল পায় সেই হিচাপত কেঁচা জলকীয়া, আদা, নহৰু, অকণমান পানী দি ভালদৰে পেষ্ট কৰি লৈছে। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত এয়া পিঁয়াজ দিছে, 3টা মজলীয়া আকাৰৰ পিঁয়াজ মিহি মিহিকৈ দীঘলীয়াকৈ কাটি দিছে আৰু পিঁয়াজখিনি কিছু সময় ভালদৰে ভাজি থাকিব লাগিব, গেছৰ ফ্লেমটো মিডিয়াম টু ল' কৰি পেলাই। পিঁয়াজখিনি ভজা হৈ যোৱাৰ পিছত গ্ৰাইণ্ড কৰি লোৱা কেঁচা জলকীয়া, নহৰু, আদাৰ পেষ্টটো দি পেলাই ভালদৰে মিলাই দিছে আৰু এইখিনি ভালদৰে ভাজি এয়া বইল কৰি থোৱা গাহৰিৰ মাংসখিনি ইয়াতে ঢালি দিছে। এতিয়া মছলা আৰু তেলৰ লগত গাহৰি মাংসখিনি খুব ভালদৰে ফ্ৰাই কৰি ল'ব, ভালদৰে মিলাই দিব। গেছৰ ফ্লেমটো মিডিয়াম টু ল' ৰাখি 10-15 মিনিট মাংসখিনি ভালদৰে ভাজি থাকিব লাগিব। প্ৰথমতে এতিয়া ঢাকন মৰাৰ দৰকাৰ নাই, লৰাচৰা কৰি থাকিব লাগিব মাজে মাজে। এতিয়া জোখমতে সৰু চামুচেৰে এচামুচ জিৰাৰ গুড়ি ব্যৱহাৰ কৰিছে খুৰীয়ে আৰু সৰু চামুচেৰে এচামুচ এয়া ধনিয়াৰ গুড়ি ব্যৱহাৰ কৰিছে। বেছি মা মছলা ব্যৱহাৰ কৰা নহয় এইদৰে বনোৱা মাংসখনত, খাই কিন্তু বহুত বেছি জুতি লাগে। অকল জিৰাৰ গুড়ি, ধনিয়াৰ গুড়ি, নিমখ, হালধি, কেঁচা জলকীয়া, নহৰু আৰু আদা, বাছ এইখিনি ব্যৱহাৰ কৰিয়ে খুৰীয়ে বৰ বঢ়িয়াকৈ বনাইছে মাংসখন। আপোনালোকেও এইদৰে বনাব, খাই নিশ্চয় ভাল পাব। এতিয়া 10-15 মিনিট মাংসখিনি ভাজি হৈ যোৱাৰ পিছত এয়া লাই শাকখিনি ইয়াতে যোগ কৰি দিছে আৰু জোখমতে নিমখ দিছে। যিহেতু মাংসখিনি বইল কৰাৰ সময়তো নিমখ দিয়া গৈছে, গতিকে এতিয়া আৰু বেছি নিমখ নালাগে, আন্দাজমতে নিমখ দি এতিয়া ঢাকন মাৰি শাক আৰু মাংসখিনি ভালদৰে মিলাই ভাজি থাকিব লাগিব। শাক দিয়াৰ পিছত মাংসখিনি 20-25 মিনিট এইদৰে ভালদৰে ভাজি থাকিব লাগিব। শাকখিনি যোগ কৰাৰ আগতেও মাংসখিনি 10-15 মিনিট খুৰীয়ে ভালদৰে ভাজি লৈছে। শাক দিয়াৰ পিছত ঢাকন মাৰি বাৰে বাৰে ভাজি আছে, লৰাই চৰাই থাকিব লাগিব। গেছৰ ফ্লেমটো মিডিয়াম টু ল'ত ৰাখিব লাগিব। এয়া মাজে মাজে ঢাকন গুচাই পেলাই ভালদৰে লৰাচৰা কৰি দি আছে। এয়া শাকৰ পৰা পানীখিনি এৰিব ধৰিছে, আপোনালোকে চাব পাৰিছে। শাকখিনি সিজি আহিছে, মাংস আগতে ভালদৰে সিজাই লোৱাই হৈছে, তথাপি
মাংসখিনিও আৰু বেছি ভালদৰে সিজিব ধৰিছে। এইদৰে বনাই নিশ্চয় আপোনালোকে খাব বুলি মই আশা ৰাখিছোঁ। ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছে মনত পেলাই দিলোঁ, লাইক এটা দিবলৈ নাপাহৰে যেন ভিডিঅ'টোৰ তলত। পুনৰ ঢাকন মাৰি এইখিনি সিজিবলৈ থ'লে। এই গোটেই প্ৰচেছটো 40 মিনিট হৈ গৈছে এইদৰে ঢাকন মাৰি মাৰি সিজাই থকাৰ। এতিয়া গৰম পানী কৰি লৈছে খুৰীয়ে। এয়া গৰম পানী জোখমতে ইয়াতে দিছে। মাংসখনত বেছি জোল নাৰাখে, অকণমান থুপথুপীয়া কৰিব, সেইমতেহে মাংসখনত পানী দিব। এয়া পানী হৈ গ'ল, পানীখিনি একেবাৰে নোহোৱা হৈ গৈছে, আপোনালোকে চাব পাৰিছে। আৰু এয়া ওপৰত কাটি দিছে ফ্ৰেছ ধনিয়া। ধনিয়া দিয়াটো অপশ্যনেল হয় লাই শাকেৰে বনোৱা মাংসত, গাহৰিৰ মাংসত দিলে খাই বৰ বঢ়িয়া লাগে। এবাৰ দি চাব পাৰে আপোনালোকেও। প্ৰিয় দৰ্শক, এয়া ধনিয়া কাটি দিয়াৰ পিছত মাংসখিনি ভালদৰে মিলাই দি পেলাই ছাৰ্ভিং বাউলত খুৰীয়ে এয়া ছাৰ্ভ কৰিবৰ কাৰণে ৰেডি কৰি থৈ দিছে। আৰু এতিয়া গৰমে গৰমে ভাতৰ লগত ইয়াক খাবৰ কাৰণে একেবাৰে ৰেডি হৈ গৈছে। আপোনালোকেও খুৰীয়ে দেখুৱাৰ দৰে অতি সোনকালে লাই শাকেৰে গাহৰিৰ মাংস বনাই খাব বুলি আশা ৰাখিলোঁ। আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ দিবলৈ যাতে নাপাহৰে। প্ৰিয় দৰ্শক, ৰেচিপিটো নিশ্চয় ভাল পাইছে বুলি আশা থাকিল। গতিকে লাইক এটা কৰিবলৈ নাপাহৰে যেন, আৰু নিজৰ পৰিয়ালবৰ্গ আৰু বন্ধুবৰ্গৰ লগতো যাতে ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ নাপাহৰে। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে। ধন্যবাদ।